নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ পঞ্চদশ অধ্যায় সম্ভাৱিতা যাক আমি প্ৰবিলিটি বুলি কওঁ ঠিক আছে গতিকে ইয়াত প্ৰবিলিটিটো শিকাৰ আগত আমি মানে ইন্ট্ৰডাকচনখিনি শিকিব লাগিব আৰু ইন্ট্ৰডাকচনখিনি তোমালোকে অতি গুৰুত্ব দিবা কাৰণ তাৰ পৰা পৰীক্ষাত এমসিকিউ অহা যায় গতিকে আজি আমি ফাৰ্স্ট সম্ভাৱিতাৰ আলোচনা কৰিম মানে ইন্ট্ৰডাকচনখিনি ঠিক আছে গতিকে মই ভাবো তোমালোকে সেইখিনি নোটস কৰি লবা আৰু যদি নোটস কৰি নলোৱা তেনেহলে পৰীক্ষাত কিন্তু এমসিকিউ কৰিব নোৱাৰা ঠিক আছে গতিকে মই আকৌ বাৰ কৈছো সেইখিনি লিখি লবা ঠিক আছে গতিকে এতিয়া আমি মানে অকনমান তাৰ ইন্ট্ৰডাকচনখিনি আলোচনা কৰিম গতিকে এতিয়া চোৱা মই এইবিলাক একচুয়ালি নোটস কৰি থোৱাই আছে জাস্ট মানে সম্ভাৱিতাক মানে আমি কি বুলি কওঁ পি বুলি কওঁ ঠিক আছে গতিকে সম্ভাৱিতাৰ মানে যেটো আমাৰ সূত্ৰ সেই সূত্ৰটো হৈছে আমাৰ মুঠ প্ৰাপ্ত সংখ্যা ডিভাইডেড বাই মুঠ প্ৰচেষ্টা মানে আমি যেটো পাও হেতু হ'ব আৰু মুঠ যিমানটা আছিল হেতু তলত হ'ব গতিকে এতিয়া সূত্ৰবিলাক লিখি থোৱা অলপ বুজিবলৈ চেষ্টা কৰা পিছত যেতিয়া ম্যাথছ কৰিবা তেতিয়া আৰু বেছি ভালকৈ বুজিবা ঠিক আছে তাৰ পিছত গতিকে সম্ভাৱিতা p ইকুৱেলটো আমাৰ মুঠ প্ৰাপ্ত সংখ্যা ডিভাইডেড বাই মুঠ প্ৰচেষ্টা ঠিক আছে আৰু সম্ভাৱিতাৰ মানটো সদায় কি হয় 0 greater than PE 0 less than equal PE less than equal 1 আহিব পাৰে কেতিয়াবা এক নম্বৰী এমসিকিউ হিচাপে আহিব পাৰে নহয় আহে যে সম্ভাৱিতাৰ মান এনেকৈ অপচন দিব কিবা কানি কোনটো শুদ্ধ গতিকে এইবিলাক অকনমান গুৰুত্ব সহকাৰে চাই থবা মই কেনে বাৰ কৈছো এইখিনি তোমালোক হে ফালতু নোটস বুলি নাভাবিবা একদম ভেৰি ভেৰি ইম্পৰ্টেন্ট নোটস হয় লিখি থবা এমসিকিউত মাৰ্ক পাবা গতিকে 0 less than equal PE less than equal 1 এটো হৈছে সম্ভাৱিতাৰ মান ঠিক আছে তাৰপিছত কৈছে যে সম্ভাৱিতাৰ মান কেতিয়াও কি হ'ব নোৱাৰে ঋণাত্মক হ'ব নোৱাৰে আৰু 1ত কৰিও ডাঙৰ হ'ব নোৱাৰে মনত ৰাখবা সম্ভাৱিতাৰ মান কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে আৰু কেতিয়াও একত কৰি ডাঙৰ হ'ব নোৱাৰে আৰু সদায় কেইবাটাও প্ৰাথমিক ঘটনাৰ যোগফল সদায় কিমান 1 পৰীক্ষাত আহে কেইবাটাও প্ৰাথমিক ঘটনাৰ যোগফল কিমান 1 এটা অসম্ভৱ ঘটনা মানে PE সম্ভাৱিতাক এনেকে বুজাই বুলি আগতে কৈছো এটা অসম্ভৱ ঘটনাৰ PE সদায় কিমান 0 এটা নিশ্চিত ঘটনাৰ কিমান নিশ্চিত ঘটনাৰ 1 এইবিলাক মুখত থাকিবলগীয়া কোৱেশ্চন যে এটা নিশ্চিত ঘটনাৰ সম্ভাৱিতা p = 1 এটা অসম্ভৱ ঘটনাৰ p = 0 এটা প্ৰাথমিক বহুত কেইটা প্ৰাথমিক ঘটনাৰ যোগফল 1 গতিকে এইবিলাক মুখতে থাকিব লাগে তাৰ পিছত আৰু এটা PE মানে কি অসম্ভৱ ঘটনাৰ যোগফল যোগ নিশ্চিত ঘটনাৰ যোগফল হয়না নহয় এটা PE মানে এটা নিশ্চিত আৰু এটা অনিশ্চিত এই দুটাৰ যোগফল সদায় কিমান 1 এইবিলাক যে মই কৈ আছো একদম ভেৰি ভেৰি ইম্পৰ্টেন্ট কথাই কৈ আছো লিখি থবা আৰু এটা মুদ্ৰাৰ সদায় ফল কেইটা দুটা এটো জানা হেড আৰু টেল তাৰ পিছত এটা মুদ্ৰাৰ ফল কেইটা হ'ব দুটা হ'ব কিন্তু দুটা মুদ্ৰাৰ কেইটা হ'ব চাৰিটা হ'ব তিনিটা মুদ্ৰাৰ কিমানটা হ'ব আঠটা হ'ব মানে যিমানটা মুদ্ৰা বুলি কয় সিমানটা এটা দুটাকে হলি তিনটা দুই কিম পূৰণ কৰিলে কিমান হ'ব 8 হ'ব যদি আমাক যদি 4টাৰ হুদে 4টা দুই পূৰণ হ'ব 4টা দুই পূৰণ কৰিলে যিমান হয় গতিকে মনত ৰাখি থবা পৰীক্ষাত এটাই হুদে নে দুটাই হুদে নে তিনিটা মুদ্ৰাৰে ফল হয় গম নাপাটো গতিকে নিয়মটো চাই থৈ দিলে আচ্ছা মানে যেইটা মুদ্ৰা বুলি কয় সিমানটা দুই পূৰণ তেতিয়া টেনচন নাথাকে কাটা যোৱাৰ আৰু দুটা লুডুগুটি বা পাহাগুটিৰ ফল এই লুডুগুটিটো চিনি পোৱা ন আমি লুডু সবে খেলো পাহাগুটি বুলি ক'লে বুজি নাপাবাও পাৰা পাহাগুটিয়ে লুডুগুটিয়ে পাহাগুটি ঠিক আছে গতিকে তাৰ ফল কিমান আমাৰ 36 কাৰণ মানে এটা হেৰিত কিমান থাকে মেন ফলাফল 6ক লাগি থাকে মানে 6টা ফাল থাকে সেইকাৰণে 6টা ফাল থাকিলে কিমান হয় 1 2 3 4 5 6 গতিকে মানে এটাৰ যদি 6 হয় দুটা লুডুগুটিৰ বা পাহাগুটিৰ ফল কিমান হ'ব আমাৰ 36 হ'ব ঠিক আছে এইবিলাক মনত ৰাখি থবা আৰু মুঠ তাজপাত কিমান থাকে আমাৰ মানে একটা বান্ডেলত তাজপাত 52 খন থাকে তাজপাতৰ এইখিনি বস্তু একানে কোৱা হৈছে আমি যেতিয়া চেপ্টাৰটোত ম্যাথছ কৰিম তেতিয়া আমি তাজপাতৰ কথা পাম লুডুগুটিৰ কথা পাম তেতিয়া আমি মানে জানি থম ঠিক আছে মুঠ তাজপাত 52 খন থাকে আৰু ৰং কেইটা থাকে দুটা থাকে কিন্তু তাজপাতত কাৰ্ড কেইখন থাকে 4খন কাৰ্ড থাকে ঠিক আছে কাৰ্ড কেইখন থাকে কাৰ্ড 4 বিধ থাকে ৰঙা ৰং থাকে ৰঙা ৰঙৰ থাকে হৰ্তন আৰু ৰোহিতন কলা ৰঙৰ থাকে চিৰটন আৰু ইস্কাপন আৰু তাতে আমাৰ যে মানে তাজ যদি খেলা বুজি পাবা মানে খেলি যদিও পানে দেখি পাইছা তাতে এ মানে কি বুজায় হেতু আমাৰ 1 বুজায় ঠিক আছে গতিকে এই তাছৰ কথাখিনি কিন্তু মনত ৰাখবা দে কাৰণ আমি ম্যাথছ কৰিলে মানে তেতিয়া মানে হে নালাগে আৰু সেইকাৰণে মই চেপ্টাৰটো আৰম্ভ কৰাৰ আগতে যিখিনি মানে মেইন টপিক লাগে যিখিনি বস্তু লাগে মই নোটছ কৰি তোমালোকক দি দিছো
কাৰণ তেতিয়া মানে ডাইৰেক্টলি পঢ়িলে গম পাই যাবা আৰু আচ্ছা মানে এইটোৰ কথা কৈছে সেইটোৰ কথা কৈছে বুজি পাইছানে গতিকে তাছৰ কথাখিনি সম্ভাৱিতাৰ সূত্ৰই হওক মই মানে যিমানকেইটা পইণ্ট বুজালো 1ৰ পৰা মানে 12 নম্বৰলৈকে বা গোটেইকেইটা আৰু নিশ্চিত ঘটনাৰ কিমান সম্ভাৱিতা তাৰপিছত অসম্ভৱ ঘটনাৰ সম্ভাৱিতা কিমান প্ৰাথমিক ঘটনাৰ যোগফল কিমান সেই গোটেইবিলাক মানে চাই থবা দেই 1 নম্বৰ হিচাপে আহে তাৰপিছত আৰু এটা বস্তু চাই থবা সেইটো হৈছে তোমাৰ যে মুখ্য কাৰ্ড মানে মুখ্য কাৰ্ড যিকেইখনক আমি ফেচ কাৰ্ড বুলি কওঁ মুখ্য কাৰ্ড মানে যিকেইখনক আমি কি বুলি কওঁ ফেচ কাৰ্ড বুলি কওঁ সেই ফেচ কাৰ্ড আমাৰ কেইখন 12খন ঠিক আছে মুখ্য কাৰ্ড যাক আমি ফেচ কাৰ্ড বুলি কওঁ ঠিক আছে মুখ্য কাৰ্ড মানে যাক আমি ফেচ কাৰ্ড বুলি কওঁ সেই ফেচ কাৰ্ড আমাৰ কেইখন 12খন গতিকে ৰঙা ৰঙৰ 6খন আৰু কলা ৰঙৰ 6খন মানে 12খন থাকে আহে কেতিয়াবা মানে এনেকুৱাকেও মানে জানবা লগা হয় যে মুখ্য কাৰ্ড কেইখন থাকে আমি সেইটো জানলে আমি গণিতটো কৰবা জানো আমি জানিব লাগিব যে আচ্ছা ফেচ কাৰ্ড মুখ্য কাৰ্ড 12খন থাকে ঠিক আছে তাৰে ৰঙা ৰঙৰ 6খন থাকে কলা ৰঙৰ 6খন থাকে গতিকে এইখিনি নলেজ অকনমান ভালদৰে বহিত নোটছ কৰি লবা লিখি লবা গতিকে এইখিনি থাকাৰ পিছত না ম্যাথছ কিটা কৰিলে একদম ইজ আচ্ছা মানে এইটো অমুসূত্ৰ আৰু এমসিকিউ হিচাপে এইটো আহিলে কোনো ধৰণৰ কাটা যাৱাৰ মানে চান্সে নাথাকে গতিকে হেতুৱে ঠিক আছে গতিকে এতিয়া আমি দেৰি কৰি নাথাকো আমি এক্সাৰসাইজ 15.1 আলোচনা কৰো গতিকে আমি এক্সাৰসাইজ 15.1 ৰ আহিছো কোৱেশ্চন নম্বৰ 1 লৈ ইয়াতে মই 1 ৰ পৰা 4 লৈ মই আলোচনা কৰি দিছো ঠিক আছে কোৱেশ্চন নম্বৰ 1 ত কৈছে যে তলৰ উক্তিবোৰ সম্পূৰ্ণ কৰা কিতাপতে বুজাই দিছো ইয়াতে তেনেকুৱা মানে কৰিব লগা একো নাই কৈছে যে ঘটনা ইৰ সম্ভাৱিতা প্লাস ঘটনা ই নহৰ সম্ভাৱিতা এনেকুৱা এটা মই অলপ আগত শিকাইছো মানে PE প্লাস PE বাৰ ওপৰত যে শিকাইছিলো ইকুৱেল টু 1 দিছিলো নে সেই কাৰণে মই কওঁ যে মই দিয়া বস্তুবিলাক অকনমান ভালদৰে চাব লাগে নোটছখিনি পুৰা মিলি গৈছে আৰু পিছত গম পাবা যে মই দিছো নে নাই কেতিয়াও নঘটা ঘটনাৰ সম্ভাৱিতা 0 মই কৈ থৈছো যে মানে কেতিয়াও নঘটা ঘটনাৰ সম্ভাৱিতা সদায় 0 আৰু যেটো ঘটনা কেতিয়াও হ'ব নোৱাৰে তাক কি ঘটনা বুলি কয় অসম্ভৱ ঘটনা বুলি কয় গম পাইছা আৰু কৈছে যে নিশ্চিতভাৱে ঘটনাৰ সম্ভাৱিতা নিশ্চিতভাৱে ঘটা ঘটনাৰ সম্ভাৱিতা কিমান মানে নিশ্চিতভাৱে হ'বই তাৰ সম্ভাৱিতা কিমান হ'ব 1 আৰু যেটো নিশ্চিতভাৱে ঘটিব হেতুক নিশ্চিত ঘটনা বুলিয়ে কয় হয়নে গতিকে এইখিনি লিখি লবা ঠিক আছে ঘটনা ইৰ সম্ভাৱিতা প্লাস ঘটনা ই নহৰ সম্ভাৱিতা 1 কেতিয়াও নঘটা ঘটনাৰ সম্ভাৱিতা 0 আৰু নঘটা ঘটনাক অসম্ভৱ ঘটনা বুলি কয় আৰু নিশ্চিতভাৱে ঘটা ঘটনাৰ সম্ভাৱিতা 1 আৰু এনেকুৱা ঘটনাক আমাৰ নিশ্চিত ঘটনা বুলি কয় ঠিক আছে আৰু কৈছে যে এটা পৰীক্ষাৰ সকলো প্ৰাথমিক ঘটনাৰ সম্ভাৱিতাৰ সমষ্টি হল আমাৰ 1 তাৰ মানে সকলো মানে প্ৰাথমিক ঘটনাৰ সদায় সমষ্টি কিমান যোগফল 1 এইটো মই লিখাই দিছো গতিকে মই যি লিখাই দিছো মানে চেপ্টাৰটো আৰম্ভ কৰাৰ আগত যিবিলাক কথা মই আলোচনা কৰিছো গোটেইবিলাক সেম টু সেম মিলিছে নে নাই সেই কাৰণে কৈছো অকনমান চাব লাগে ঠিক আছে আৰু কৈছে যে এটা ঘটনাৰ সম্ভাৱিতা সদায় কি হয় 0 তকৈ ডাঙৰ বা সমান আৰু 1 তকৈ সৰু মই দিছো যে PE মানে PE less than equal 0 less than equal PE less than equal 0 less than equal 1 হেনেকুৱাকে মই এটা লিখাই দিছো সৰি মানে মই এইটোৰ কথা কৈছিলো সম্ভাৱিতাৰ মানটো সদায় কি 0 less than equal PE less than equal মানে 0 তকৈ ডাঙৰ 1 0 ৰ সমান বা 0 তকৈ ডাঙৰ আৰু 1 ৰ সমান বা 1 তকৈ সৰু তেনেকুৱাকে গতিকে হেতু কথাই কৈছি যে নিশ্চিতভাৱে মানে এটা ঘটনাৰ সম্ভাৱিতা সদায় 0 তকৈ ডাঙৰ বা সমান বা 1 তকৈ সৰু বা সমান হেতু কথাই কৈছি ঠিক আছে 2 নম্বৰ নালাগে আৰু এইবিলাক চাই থাকিব নালাগে পৰীক্ষাত নাহে 3 নম্বৰটো কৈছে যে এখন ফুটবল খেলত কোনোটো দলে আৰম্ভণিতে বলটো ল'ব এই সিদ্ধান্ত ল'বলৈ কিয় এটা বিশুদ্ধ মুদ্ৰাৰ টছ কৰাটো দৰকাৰ বুলি বিবেচনা কৰা এইবিলাক মানে এটো নিজৰ বিবেচনা মতে কবা আৰু হেবিলাক ইমান টা নট ইম্পৰ্টেন্ট কোৱেশ্চন তথাপিও মানে এনসাৰ শিটত যি বুলি দি থৈ দিছে আৰু যে 3 নম্বৰটো দি থৈ দিছে যে এটা মুদ্ৰা টছ কৰিলে মুণ্ড বা পুষ্য ফলাফল সমূহক না আমি যদি এটা মুদ্ৰা টছ কৰো হয়তো মুণ্ড পাম হয়তো পুষ্য পাম গতিকে এটা মুদ্ৰা এবাৰ টছ কৰি পোৱা ফলাফলৰ ভৱিষ্যতবাণী কৰাটো অসম্ভৱ গতিকে এনেকে লিখবা নাহে এইবিলাক পৰীক্ষাত চালেও চাবা আৰু তোমালোকে ঠিক আছে 4 নম্বৰটো কৈছে যে তলৰ কোন কেইটা ঘটনাৰ সম্ভাৱিত হ'ব নোৱাৰে কোনটো হ'ব নোৱাৰে অপচন বি টো হ'ব নোৱাৰে কি হ'ব নোৱাৰে মই তোমালোকক এটা পইণ্ট দি থৈ দিছিলো যে সম্ভাৱিত কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে এনেকুৱা এটা মই বাক্য লিখাই দিছো গতিকে হেকাৰণে মাইনাছত থকা হ'ব নোৱাৰে অপচন বি টো মানে অপচন বি টো কি হ'ব নোৱাৰে আমাৰ সম্ভাৱিত হ'ব নোৱাৰে অপচন বি ইজ দা ৰাইট আনসাৰ গতিকে তাৰ মানে হি সম্ভাৱিত হ'ব নোৱাৰে মাইনাছত আছে যে বাকি কিটা প্লাসত আছে কেনে বাকি কিটা হ'ব ই মাইনাছত আছে কাৰণে নহয় হেতুৱে গতিকে তোমালোকে চাই লবা আৰু গতিকে এই ভিডিওটো আজিলৈকে ইমানখিনি আছিল যদি ভিডিওটো চাই ভাল লাগিল তেনে হলে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ